हाय गाइस, आज मैं बनाबो एक बारे सिंपल डिश एटा हेतु होइसे दाल बड़ा रेसिपी। एइतु एक बारे खूब साधारण रेसिपी है जितु आमी एक बारे घर थका साधारण सामग्री बनाबो पारो। बोलक एतिया भिडियो तो आरम्भ करो। প্রথমে মই লৈছো মুগৰ দাইল, মুসুৰ দাইল আৰু বুটৰ দাইল। এইখিনি মই 2 ঘণ্টামান আগত তিয়াই থৈছিলোঁ। তাৰ পাছত তাৰ পৰা উঠাই ভালদৰে ধুই এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰিছোঁ। এতিয়া মই গেছটো অন কৰি তাত দিছোঁ মই এখন পেন, আৰু পেনখন যেতিয়া গৰম হৈছে তেতিয়া মই দিছোঁ ইয়াত অলপমান অইল, আৰু অইলটো গৰম হোৱা দিছোঁ কেইটামান গোটা জিৰা, এটা পিঁয়াজ, সেইটো মই সৰু সৰুকৈ কাটি দিছোঁ এনেদৰে। অলপমান দিম নহৰু পেষ্ট আৰু দিম অলপ জলকীয়া, আৰু সেইখিনিও মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এইখিনি মই অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম, জাষ্ট অলপ কালাৰটো অহালৈকে ভাজি ল'ম। এতিয়া মই পিচি লোৱা দাইলখিনিত ভাজি লোৱা পিঁয়াজ, নহৰু আৰু জলকীয়াৰ মিশ্ৰণখিনি দি দিছোঁ। আৰু তাত দিছোঁ এইখিনি মই মান ধনিয়া এনেদৰে কাটি লৈছিলোঁ, আৰু দিম অলপমান হালধি গুড়ি, আৰু দিম নিমখ অলপ সেইটো সোৱাদ অনুসৰি, আৰু এচিকুটমান বেকিং চ'ডা দি দিছোঁ। আৰু এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি ল'ম। এতিয়া মোৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে। মই এনেদৰে হাত দুখনত অলপমান তেল সানি লৈছোঁ যাতে মিশ্ৰণটো হাতত লাগি নধৰে, আৰু তাৰ পাছত মই এনেদৰে এটা এটা শ্বেপ দি গৈছোঁ। আপোনালোকে যেনেকুৱা শ্বেপ দিব বিচাৰে দিব পাৰে, মই এনেদৰে বক্স টাইপত দি দিছোঁ। এনেদৰে মই আটাইখিনি বৰা বনাবৰ বাবে ৰেডি কৰি ল'ম। এয়া মোৰ আটাইখিনি বৰা বনাবৰ বাবে ৰেডি হৈ গ'ল। বলক এতিয়া এইখিনি ফ্ৰাই কৰি লওঁ। ফ্ৰাই কৰিবৰ বাবে মই গেছটো অন কৰি তাত দিছোঁ এখন পেন, আৰু পেনখন গৰম হোৱা তাত দিছোঁ অইল, আৰু যেতিয়া অইলটো গৰম হৈছে মই ইয়াত এনেদৰে এটা এটা বৰা দি গৈছোঁ। মই বহুত বেছি দিয়া নাই, 3টা কৰি দিছোঁ যাতে ওলোটাবলৈ সুবিধা হয়। এয়া বৰাখিনিত অলপমান কালাৰটো আহিছে, গতিকে মই এইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু এটা কথা, সেইটো হৈছে আপোনালোকে যেতিয়া বৰাখিনি ফাৰ্ষ্ট ওলোটাই দিব খুব সাৱধানে দিব, কাৰণ এইখিনি ভাঙি যাব পাৰে। আৰু এটা কথা ক'বই পাহৰিছিলোঁ, সেইটো হৈছে মই যেতিয়া দাইলখিনি মিক্সিত গ্ৰাইণ্ড কৰিছিলোঁ অলপো পানী ইউজ কৰা নাছিলোঁ। আপোনালোকেও তেনেদৰে কৰিব, মই যেনেদৰে কৰিছোঁ। এয়া মোৰ ডাল বৰা ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে এবাৰ, খুব সাধাৰণ ৰেচিপি হয়, চিম্পল হয়। আপোনালোকে ঘৰত থকা সামগ্ৰীৰেই বনাব পাৰে যিখিনি আমি সহজতে পাওঁ, চ' ট্ৰাই কৰি চাব পাৰে। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।